নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজি চাওকচোন এয়া ফুলকবি পৰা বনাবলৈ লৈছোঁ কেনেকৈ বনাম আপোনালোকে শেষলৈকে চাবচোন ভাল পালে লাইক এটা কৰি দিব এই ফুলকবি পৰা মায়ে ঘৰৰ পৰা আনিছিলে একো সাৰ নিদিয়াকৈ ফুলকবি পাহ ইমানেই ডাঙৰ হ'ল তাৰপিছতে মই আপোনালোকক এয়া দেখাম বুলি ভাবিলোঁ লগতে ৰেচিপিটো দেখাই দিলে কেনেকৈনো বনাওঁ প্ৰথমতে কেৰাহী এখনতে এয়া পিয়াঁজ এটা ভাজি ল'লোঁ এনেকৈ সেই পিয়াঁজখিনি মই পিছত দিম মই এতিয়া কাঢ়ি লৈছোঁ আৰু এতিয়া ৰৈ যোৱা তেলতে মই মচুৰ দাইলকেইটা দি দি দিওঁ ডেলকেইটা ধুই ৰাখিছিলোঁ এতিয়া দি দিছোঁ তাৰপিছত ফুলকবি আলুৰ লগতে হওক বা ভাজিয়ে হওক খাই থকা হয় ভাজিলোঁ আজি এনেকৈ বনাওঁ মচুৰ দাইলৰ সৈতে সেইধৰণে কাটি ল'লোঁ এতিয়া ফুলকবি কেইটোৱে দি হাত ধুনীয়াকৈ লৰাই দিছোঁ এতিয়া সোৱাদ অনুযায়ী নিমখ দিলোঁ কেঁচা জলকীয়া দুটা দি দিছোঁ আৰু আদা কেইটুকুৰা মানো দি দিছোঁ কাটি গোন্ধটো ভাল লাগে আদা দি দিলে আৰু বেলেগ মা মছলা একোটোৱে এতিয়া হালধি দিছোঁ জোখমতে এনেই মই তেলতে দিওঁ হালধি আজি এনেকৈ দি দিলোঁ এতিয়া হালধি দিয়াৰ পিছত লৰাই দিলোঁ তাৰপিছত ইয়াতে জোখমতে পানী দি দিওঁ পানী বহুত বেছিও নিদিওঁ এতিয়া গেছৰ জুই কম কৰি সিজিবলৈ দিম পাঁচ মিনিটমানৰ পিছত চাওক এয়া আকৌ ঢাকোনখন লগাই দিলোঁ এইখিনি যেতিয়া আধা সিজা হ'ব ইয়াতে মই ভাজি লোৱা পিঁয়াজখিনি দি দিম ফুলকবি সিজিছেই এতিয়া আৰু অলপ পানী দি দিওঁ ভালদৰে উতল আহিবলৈ দিওঁ ঢাকোনখন লগাই দিলোঁ এতিয়া ইয়াত অকণমান ঘিউ দি দিম ভাজি লোৱা পিঁয়াজখিনি মই ইয়াতে দি দিলোঁ দেখুৱাবলৈ থাকি গ'ল এতিয়া অকণমান লৰাই দিছোঁ হেতাৰে সৰু চামুচখনেৰে অলপমান ঘিউ দি দিলোঁ মচুৰ দাইলখন এনেকৈ বনালে ভাতৰ লগতেই হওক ৰুটি নাইবা পুৰিয়েই হওক খাবলৈ খুবেই ভাল লাগে আপোনালোকেও এইদৰে বনাই খাই চাবচোন যদিও খোৱা নাই এইখিনি এতিয়া পৰিৱেশন কৰিব পৰা হৈ গ'ল প্ৰিয়দৰ্শকসকল আজিৰ ৰেচিপিটো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আজি এয়া পোলাও অলপ বনাইছিলোঁ সদায় মাছ মাংসৰে খাই থাকোঁ ভাবিলোঁ আজি মচুৰ দাইলৰ সৈতে খাই চাওঁ আজিলৈ আহোঁ অন্যদিন আহিম এটা নতুন ভিডিঅ'ৰ সৈতে আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ